যোৱা 21 ডিসেম্বৰ 2023ত অসম চৰকাৰৰ কেবিনেট বৈঠকত লোৱা হয় বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত। সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ মৌখিক পৰীক্ষাৰ নম্বৰ হ্ৰাস, লিখিত পৰীক্ষা আৰু মৌখিক পৰীক্ষাৰ মাজত সঠিক সন্তুলন নিশ্চিত কৰাৰ উদ্দেশ্যে অসম লোকসেৱা আয়োগৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ সাক্ষাৎকাৰ, মৌখিক পৰীক্ষাৰ নম্বৰ বৰ্তমানৰ 275 অৰ্থাৎ 18.33% পৰা 180 মুঠ লিখিত পৰীক্ষাৰ নম্বৰৰ 12% হ্ৰাস কৰা হ'ব। 13খন জিলাত ভূমি নিষ্পত্তি মিছন বসুন্ধৰা 2.0 অধীনত তিনিচুকীয়া, ডিব্ৰুগড়, চৰাইদেউ, দৰং, শোণিতপুৰ, লখিমপুৰ, ধেমাজি, বিশ্বনাথ, হোজাই, নলবাৰী, বঙাইগাঁও, গোৱালপাৰা আৰু বজালী জিলাৰ খিলঞ্জীয়া ভূমিহীন পৰিয়ালৰ পক্ষত ভূমি নিষ্পত্তি কৰা হ'ব। ইয়াৰ দ্বাৰা 13খন জিলাৰ নগৰ আৰু গ্ৰামাঞ্চলত 1540টা ভূমিহীন খিলঞ্জীয়া পৰিয়াল ভূমি নিষ্পত্তিৰে উপকৃত হ'ব। পৰিকল্পিত নগৰ উন্নয়নৰ বাবে নীতি ৰাজ্যখনত প্ৰণালীবদ্ধ আৰু পৰিকল্পিত নগৰ উন্নয়ন নিশ্চিত কৰাৰ উদ্দেশ্যে ৰাজ্যজুৰি ৰূপায়ণৰ বাবে অসম ৰাজ্যিক নগৰীয়া নীতি 2023ৰ অধিসূচনাত অনুমোদন জনোৱা হয়। প্ৰস্তাৱিত নীতিয়ে নগৰ অঞ্চলৰ বিকাশ এক প্ৰণালীবদ্ধ আৰু সংগঠিত ধৰণেৰে নিয়ন্ত্ৰণ কৰিব। ইয়াৰ দ্বাৰা সম্পদৰ বিসংগতিপূৰ্ণ বিকাশ আৰু শোষণ হ্ৰাস পাব। ই ব্যক্তিগত মূলধন বিনিয়োগৰ জৰিয়তে অত্যাৱশ্যকীয় সেৱা যেনে পথ, নলা, স্বাস্থ্যসেৱা সুবিধা আদিৰ উপযুক্ত পৰিকল্পনা, পুঁজি আহৰণ আৰু ৰূপায়ণ সুনিশ্চিত কৰিব। তদুপৰি ই নগৰীয়া এলেকাৰ ভিতৰত সুলভ গৃহ নিৰ্মাণৰ প্ৰয়োজনীয়তাক পূৰণ কৰিব। মুখ্যমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ ৰূপায়ণ নিৰ্দেশনা মুখ্যমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ ৰূপায়ণৰ বাবে নিৰ্দেশনাত অনুমোদন জনোৱা হয় এই কেবিনেট বৈঠকত। ইয়াৰ ৰূপায়ণৰ বাবে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ ৰূপৰেখা অনুসৰণ কৰা হ'ব। সেই অনুসৰি এটা ঘৰৰ এককত খৰচ হ'ব 130,000 টকা, যিটো পোনপটীয়া লাভালাভ হস্তান্তৰ জৰিয়তে 3টা কিস্তিত প্ৰদান কৰা হ'ব। 95টা কৰ্মদিনৰ বাবে হিতাধিকাৰীক বৰ্তমানৰ হাৰত MGNREGAৰ মজুৰি প্ৰদান কৰা হ'ব। ঘৰটোৰ ন্যূনতম আকাৰ হ'ব 25 বৰ্গমিটাৰ। ব্যৱহাৰিক আৰু বিত্তীয় ৰূপায়ণৰ বাবে প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ বাবে বিদ্যমান MIS আৱাস ছফ্টৱেৰ ব্যৱহাৰ কৰা হ'ব। মুখ্যমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ লক্ষ্য হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সমপৰিমাণৰ সাহায্যৰে 2023-24 চনত 130,000 যোগ্য হিতাধিকাৰীক ঘৰ প্ৰদান কৰা। ইয়াৰ অধীনত চাহ বাগিচাৰ শ্ৰমিক লাইনত 13,000 ঘৰ নিৰ্মাণ কৰা হ'ব। 10% অতি দৰিদ্ৰ হিতাধিকাৰীক আৱাস ছফ্ট ৱেইটিং লিষ্টৰ পৰা নিৰ্বাচিত কৰা হ'ব। ভূমি নিষ্পত্তিৰ প্ৰস্তাৱত অনুমোদন সমগ্ৰ অসমতে ভূমিহীন খিলঞ্জীয়া পৰিয়ালৰ বসতি স্থাপনৰ 645টা প্ৰস্তাৱ, একচনীয়া পট্টাৰ পৰা ম্যাদী পট্টালৈ ৰূপান্তৰ কৰাৰ বাবে 61টা প্ৰস্তাৱ, বিভিন্ন শিক্ষানুষ্ঠানৰ চৰকাৰী তথা ব্যক্তিগতৰ বাবে ভূমি আবণ্টন নিষ্পত্তিৰ 16টা প্ৰস্তাৱ, বিভিন্ন চৰকাৰী প্ৰতিষ্ঠানক আবণ্টনৰ 96টা প্ৰস্তাৱ, বেচৰকাৰী সংস্থা সমিতিক আবণ্টনৰ 128টা প্ৰস্তাৱকে ধৰি সৰ্বমুঠ 947টা ভূমি নিষ্পত্তিৰ প্ৰস্তাৱত অনুমোদন। ইটাৰ্নি চিকিৎসকসকলৰ বেতন বৃদ্ধি চৰকাৰী চিকিৎসা মহাবিদ্যালয় আৰু দন্তীয় চিকিৎসা মহাবিদ্যালয়ৰ ডক্টৰেট ডিগ্ৰীৰ পাছৰ স্নাতকোত্তৰ চিকিৎসক, জ্যেষ্ঠ আৱাসী, অনাস্নাতকোত্তৰ আৱাসী, ইণ্টাৰ্নি চিকিৎসক, স্নাতকোত্তৰ ডিপ্লোমাধাৰী, প্ৰাক পঞ্জীয়নভুক্ত ইণ্টাৰ্নিৰ বাবে 2024 চনৰ 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ বৰ্তমানৰ বেতনত 15% বৃদ্ধি কৰা হ'ব। VG আৰু PGRৰ ভূমিৰ সংৰক্ষণ আৰু মুক্তকৰণ বিশ্বনাথ, বঙাইগাঁও, চৰাইদেউ, গোলাঘাট, যোৰহাট, লখিমপুৰ আৰু শোণিতপুৰ জিলা আয়ুক্তসকলৰ পৰা লাভ কৰা ভূমিহীন খিলঞ্জীয়া পৰিয়ালৰ বাবে ভূমি নিষ্পত্তিৰ উদ্দেশ্যে গাঁৱৰ VGR PGR সংৰক্ষণমুক্ত আৰু VGR PGR হিচাপে সমতুল্য ভূমি সংৰক্ষণৰ 197টা প্ৰস্তাৱত অনুমোদন। জিলা অনুসৰি প্ৰস্তাৱসমূহ হৈছে বিশ্বনাথ জিলাৰ বাবে 23টা প্ৰস্তাৱ, বঙাইগাঁৱৰ বাবে 110টা, চৰাইদেউৰ বাবে 1টা, গোলাঘাটৰ বাবে 1টা, যোৰহাটৰ বাবে 6টা, লখিমপুৰৰ বাবে 4টা আৰু শোণিতপুৰ জিলাৰ বাবে 52টা প্ৰস্তাৱ। ক্ৰীড়া প্ৰকল্প আৰু বৃদ্ধাশ্ৰম স্থাপন 205 কোটি টকা মুঠ ব্যয় সাপেক্ষে চন্দ্ৰপুৰত ক্ৰীড়া প্ৰকল্প তথা বকোত
বৃদ্ধাশ্রম আর শিশু সেবা প্রতিষ্ঠান স্থাপনের বাবে প্রশাসনিক অনুমোদন। চন্দ্রপুরের প্রস্তাবিত অত্যাধুনিক ক্রীড়া প্রকল্পটে বিশ্বমানের ক্রীড়া আন্তঃগাঁথনি প্রদানের রাজ্যখনত শক্তিশালী ক্রীড়া সংস্কৃতির বিকাশত অরিহণা যোগাব। বুকুত প্রস্তাবিত বৃদ্ধাশ্রম আর শিশু সেবা প্রতিষ্ঠানে দুয়ো বয়স গোটর মাজত অর্থপূর্ণ সম্পর্ক গড়ি তোলার লগতে পারস্পরিক সঁহারি আর সমর্থন আগবহাত গুরুত্বপূর্ণ ভূমিকা গ্রহণ করব। স্থানীয় এলাকা পরিকল্পনার খসড়াত অনুমোদন, রাজহুয়া অভিযোগ আর পরামর্শ আমন্ত্রণ জানার হেতু গুয়াহাটি মহানগরীর ভিতর গুয়াহাটি কেন্দ্রীয় এলাকার স্থানীয় এলাকা পরিকল্পনা খসড়া প্রকাশত অনুমোদন। প্রস্তাবিত স্থানীয় এলাকা পরিকল্পনা খসড়ার লক্ষ্য হয়েছে গুয়াহাটীত আন্তঃগাঁথনির সুবিধা উন্নীত করা, মুক্তি ঠাই প্রতিটি প্লটর সুতরাং উন্নত সংযোগ সুনিশ্চিত করা আর নগরিয়া ভূমির অনুকূল ব্যবহারের ব্যবস্থা করা। নগর পরিকল্পনা আঁচনিত অনুমোদন, নগরের সমীপর অঞ্চল সমূহ পুনের উন্নয়ন করবলে রাজহুয়া অভিযোগ আর পরামর্শর আমন্ত্রণ জানায়। প্রকাশের বাবে গুয়াহাটি মহানগর এলাকার ভিতর খসড়া উন্নয়ন আসনি অর্থাৎ নগর পরিকল্পনা আসনিত অনুমোদন। টিপিএস হয়েছে মাস্টার প্ল্যান বা পরিকল্পনা এলাকার রূপরেখার ভিতর একটা বিশেষ অঞ্চলের বাবে বিস্তৃত পরিকল্পনা। পরিকল্পনা প্রক্রিয়াত নগর সম্প্রসারণ অঞ্চলের ভূমি সমূহ সেউজ ক্ষেত্র উন্নয়ন হিসাবে একত্রীকরণ আর পুনর বিতরণ করা হয়।